মই গম পাইছিলো মোক তহঁতৰ দৰকাৰ হ'ব বুলি। মই জানোৱেই, মোৰ টেলেণ্ট দেখি মই নিজেই গম পাই গৈছোঁ মোৰ উন্নতি কিমান ওপৰলৈ যাব। হেল্ল' শুনাচোন, তুমি এতিয়া আহিব পাৰিবানে? মইতো নাযাওঁ। এহ, মোৰ কথাতে তুমি ধৰি আছা, মই টেনচনতহে কৈছিলোঁ। মই তোমাক বেয়া নাপাওঁ নহয়, তুমি মোৰ কথাবোৰ ধৰি নাথাকিবা। শুনক আণ্টি, মুখৰ পৰা ওলোৱা কথা আৰু বন্দুকৰ পৰা ওলোৱা গুলী এবাৰ গ'লে আৰু ঘূৰি নাহে। আহা, কথাটো তুমি বুজা নাই, কথাটো তোমাৰ লাভৰেই। এবাৰ ঘৰলৈ আহাচোন, তুমি মোক নাজানা, তেই গুৱাহাটীত মোৰ কিমান মানুহৰ লগত চিনাকি আছে। তুমি এতিয়া প্ৰাইভেটকেহে কাম কৰি আছা, এবাৰ মোৰ ঘৰলৈ আহা, তোমাক মই চৰকাৰী লয়াৰ বনাই দিম। তোক নিদিব দেই, কিন্তু তোক নিদিব। হেৰি নহয়, বেলেগ উকিলৰ দৰে মই নহয়, আপুনি যে টোপ দিলেই মই দৌৰি যাম। তুমি জানানে, মই নিৰ্বাচন খেলিম। হেৰি নহয়, কি মোৰ কিন্তু লোভ চোভ একোৱে নাই এইবিলাক বস্তুৰ ওপৰত, একদম একদমেই নাই। কিন্তু কেতিয়া যাব লাগিব কওক? এতিয়াই, মানে আধা ঘণ্টামানৰ পাছতে আহা। 20 মিনিটত গৈ আছো। হ'ব দিয়া। সোনকালে আহো, মানুহে ঘৰলে যাওঁ। কি এলেহুৱা তই, উঠিব লৈছহে। ঐ, এনেকে হলে জীৱনত কেনেকে উন্নতি কৰিবি হা? কি দৰমহা লাগে তোক? তই যদি মোৰ ওচৰলৈ এতিয়া আহ, আমি মানুহে ঘৰলৈ যাব পাৰিম, আৰু মানুহ ঘৰলৈ গ'লে মই কেছটো ছল্ভ কৰিব পাৰিম। কেছটো ছল্ভ কৰিলে মোক পইচা দিব, আৰু সেই পইচাই মোৰ ঘৰ চলিব, আৰু তোক মই দৰমহা দিব পাৰিম। এতিয়া বুজিলি মূৰ্খ ড্ৰাইভাৰ? আই জল্দি আহ, জল্দি আহ, তই যিমানেই দেৰি কৰিবি তোৰ দৰমহাটো সিমানেই পচি থাকিব। কি, আৰে তোক কোনদিনা মই খোজাৰ পিছত দৰমহা দিছোঁ ক? মোৰ অৱস্থাটোৰ কথা নাজান তই হা? আৰে পানীত হাঁহ নচৰা। নহয়, হাঁহ চৰিবলৈ পানীয়ে নাই। অঁ ঠিক আছে, জল্দি আহ। এইখন বন্ধ আছিল। এইটো ইয়াত কেনেকে আহিল? শুনা, এতিয়া ছোৱালী এজনীয়ে নিজৰ মাক দেউতাকৰ ঘৰ এৰি বেলেগ এখন ঘৰক নিজৰ কৰি ল'ব পাৰে গোটেই জীৱনৰ কাৰণে, সেই ছোৱালীজনীৰ প্ৰতি আমাৰ কোনো দায়িত্ব নাই? তাই যদি সকলো ত্যাগ কৰি আমাৰ ঘৰখনত আহি থাকিব পাৰিছেহি, আৰু ৰামৰ দৰে অকৰ্মণ্য এটাক মানুহ কৰিব পাৰিছে, আমাৰ শাহু সৌৰ হৈ তাইৰ প্ৰতি কোনো দায়িত্ব নাই? মই দুৰ্গাক মাতি পঠাইছোঁ, তাৰ তাত বোৱাৰীক উদ্ধাৰ কৰা ভাল পৰিকল্পনা আছে। নালাগে তাক মাতিব, হয় পুলিচক খবৰ দিম, নহ'লে 10 লাখ টকা দিম।